হয় আমি পোনপটীয়াকৈ দেখুৱাইছোঁ ND24 দৰ্শকসকলক এইধৰণে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে নলবাৰীত আৰু প্ৰধানমন্ত্ৰীগৰাকী যিহেতু অহা 17 এপ্ৰিলত নলবাৰীত যি বৃহৎ জনসভা সম্বোধন কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীৰ আগমনৰ পৰিপ্ৰেক্ষিততেই ইয়াত অনুষ্ঠিত হ'বলগীয়া যি বৃহৎ জনসভা সেই জনসভাৰ প্ৰস্তুতিৰ বুজ ল'বলৈ এইধৰণে মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকী খংগ দিয়া পৰিলক্ষিত হৈছে যি প্ৰমোদ বৰুৱা বিচাৰাচী প্ৰমোদ বড়োকে ধৰি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা নাৰায়ণ ডেকাকে আদি কৰি কেইবাগৰাকীও বিজেপিৰ নেতাকৰ্মী ইয়াত উপস্থিত আছে আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে নলবাৰীত আহি উপস্থিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আৰু লখিমপুৰৰ পৰা আচলতে পোনে পোনে মুখ্যমন্ত্ৰীগৰাকী এইধৰণে নলবাৰীত আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছে আমি ND24 দৰ্শকসকলক পোনপটীয়াকৈ এই দৃশ্য দেখুৱাইছোঁ নলবাৰীৰ পৰা আৰু নলবাৰীত যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে আৰু আৰু আমি দেখুৱাইছোঁ নলবাৰীৰ পৰা পোনপটীয়াকৈ দৃশ্য এইধৰণে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে নলবাৰীত আৰু নলবাৰীত আহি উপস্থিত হোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীৰ জয়ধ্বনি দিয়া পৰিলক্ষিত হৈছে বিজেপিৰ নেতাকৰ্মীসকলে যথেষ্ট উৎসাহিত হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু 17 এপ্ৰিলত নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীগৰাকী আগমনৰ প্ৰতি লক্ষ্য ৰাখিয়ে নলবাৰীত এক প্ৰকাৰ যুদ্ধকালীন যি প্ৰস্তুতি সেই প্ৰস্তুতি চলাই থকা পৰিলক্ষিত হৈছে আৰু ইয়াত অস্থায়ীভাৱে আচলতে 3টাকৈ হেলিপেড নিৰ্মাণ কৰা হৈছে আৰু সেই হেলিপেডতে মুখ্যমন্ত্ৰী আহিব গুৱাহাটীত যিহেতু 16 এপ্ৰিলতে আহিব আৰু গুৱাহাটীৰ পৰা পোনে পোনে আহিব নলবাৰীলৈ আৰু নলবাৰীত আহি মুখ্যমন্ত্ৰীগৰাকীয়ে পুৱা 10 বজাত যি ইয়াত অনুষ্ঠিত হ'বলগীয়া যি জনসভা সেই জনসভা সম্বোধন কৰিব আৰু যি জনসভাত 2 লাখৰো অধিক বিজেপিৰ নেতাকৰ্মী আহি উপস্থিত হ'ব বুলি ইতিমধ্যে বিজেপিৰ ফালৰ পৰা সদৰি কৰা হৈছে আৰু যাক লৈ যথেষ্ট উৎসাহী হৈ পৰা পৰিলক্ষিত যিহেতু বৰপেটা লোকসভা সমষ্টিৰ যি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ বিশেষকৈ প্ৰচাৰ চলাবলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু 16টাকৈ বিধানসভা সমষ্টিৰ প্ৰায় 2 লাখৰো অধিক বিজেপি নেতাকৰ্মীয়ে ইয়াত অংশ ল'ব বুলি ইতিমধ্যে বিজেপিৰ ফালৰ পৰা সদৰি কৰা হৈছে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এই সভাস্থলীৰ পৰা যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এই সভাস্থলীৰ যি প্ৰস্তুতি সেই প্ৰস্তুতিৰ বুজ ল'বৰ বাবে আহি উপস্থিত হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকী অহাৰ প্ৰতি লক্ষ্য ৰাখিয়ে প্ৰমোদ বড়োকে প্ৰমুখ্যে কৰি নলবাৰীৰ স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা টিহুৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়া পৰিলক্ষিত হৈছে আৰু ইয়াত অস্থায়ী যি পেণ্ডেল বিশাল পেণ্ডেল ইয়াত নিৰ্মাণ কৰা হৈছে আৰু মুকলি যি সভা সেই মুকলি সভাত 2 লাখৰো অধিক যিহেতু বিজেপিৰ নেতাকৰ্মীয়ে অংশ ল'ব আৰু যাক লৈ যথেষ্ট উৎসাহী যথেষ্ট আচলতে উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতাকৰ্মীসকল আমি মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য লোৱাৰ চেষ্টা কৰিম সমানে যিহেতু ইয়াত কেইবাগৰাকীও বিজেপিৰ নেতাকৰ্মী আহি উপস্থিত হৈছে আমি তেখেতলোকৰ ভাষ্য শুনাৰ চেষ্টা কৰিম আৰু ইয়াত যি প্ৰস্তুতি সভা অনুষ্ঠিত হ'ব আমি দেখুৱাই আছোঁ নলবাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ মুখ্যমন্ত্ৰী গৈ যে উপস্থিত হৈছে নলবাৰীত মোদীৰ প্ৰচাৰ সভাৰ বাবে প্ৰস্তুতিৰ বুজ ল'বলৈ মুখ্যমন্ত্ৰীগৰাকী গৈ উপস্থিত হৈছে নলবাৰীত হেলিকপ্টাৰযোগে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থাকিম তাৰ পূৰ্বে আমি এটা চমু বিৰতি ল'ব লাগিব বিৰতিৰ পাছত আমি পুনৰ আহিম পোনপটীয়া সম্প্ৰচাৰলৈ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত